আমাৰ মাজৰ বাৰু কিমানে জলকীয়া খাই ভাল পাওঁ। আৰু আপুনি জানেনে জলকীয়া খালে আমাৰ কি লাভ হ'ব আৰু কি লোকচান হ'ব, কিহত আমি জলকীয়া খাব লাগে আৰু কিহত আমি জলকীয়া খাব নালাগে, এইখিনি জনাটো দরকার দৈনন্দিন আমার শরীরটো ভালে রাখবলৈ। আজি মই এই ভিডিওটিত আপোনালোকক জনাম জলকীয়ার কিছুমান দরকারী গুণ আৰু আমাক হানি কৰিব পৰা কিছুমান গুণ। আহক দেরি নকৰি ভিডিওটি আৰম্ভ কৰো। যদি আপুনি চেনেলটি নতুন তেতিয়াহলে চেনেলটি সাবস্ক্রাইব কৰি থব, কাৰণ এনেকুৱা দরকারী ভিডিওবোৰ মই ইয়াতে দি থাকো। জলকীয়া এজোপা জোপোহা জাতীয় গছ আৰু জলকীয়া এটা আমাৰ কাষত নাথাকিলে আমাৰ যেন ভাত পেটলৈ নাযায় কিছু কিছু লোকৰ তেনেকুৱা অৱস্থা হয় নহয়নে। কিন্তু সাৱধান, কিছু কিছু ক্ষেত্ৰত কিছু কিছু বেমাৰত জলকীয়া কিন্তু জমৰ নিচিনা। প্ৰথমতে ভাল গুণকেইটাকে কওঁ। টনচিলত কণ জলকীয়া খালে ভাল হয়। কণ জলকীয়া আমি সকলোৱে চিনি পাওঁ। এই যে মই ভিডিঅ' দেখাই আছোঁ জলকীয়াখিনি, এইখিনি হ'ল কণ জলকীয়া। এই কণ জলকীয়া আমাৰ টনচিলত বহুত উপকাৰ সাধন কৰে। ইয়াত মই ফটো মাৰিছোঁ কাৰণে ভিডিঅ'ত অকণ ডাঙৰ ডাঙৰ দেখিব পাৰে। কণ জলকীয়াত কিছু কিছু জেগাত কিছুমানে খুদ জলকীয়া বুলিও কয়। এই কণ জলকীয়া যেতিয়া আপোনাৰ টনচিল হ'ব, টনচিলৰ কাৰণেতো বেলেগ দৰৱ আছে, কিন্তু জলকীয়াৰ ক্ষেত্ৰত কৈছোঁ, এই কণ জলকীয়া যদি আপুনি ভাতৰ লগত একদম খাই দিয়ে, তিনিটা চাৰিটামান যদি আপুনি এঘৰা ভাতত এটা চুবাই গিলি দিলে, টনচিলটোত লাগি গ'ল ধৰিলে, তাৰপিছত কেইটামান ভাত খালে আকৌ আপুনি তেনেকৈ খালে, তেনেকৈ যদি ভাতৰ লগতো খায় সেইটো উপকাৰ কৰিবই। লগতে এটা জলকীয়াটো জ্বলা খাব নোৱাৰা মানে খাব নোৱাৰে, তথাপি যদি ট্ৰাই কৰি চাব, এটা জলকীয়া যদি মুখত লৈ থাকে চুবাই অলপ দেৰি লৈ থাকে, চাব অকণমান দেৰিৰ পিছতে বহুত মুখখনৰ লেলাৱতিও আহি যায় আমাৰ, সেইখিনিৰ সৈতে আপুনি পেলাই দিব। এনেকৈ যদি আপুনি পেলাই থাকে দিনটোত দুবাৰ বা তিনিবাৰমান কৰি থাকে, তেতিয়াও টনচিলৰ সমস্যা ভাল কৰে। গতিকে টনচিল এনেকুৱা, আৰু টনচিলত এনেকুৱা এবিধ পদাৰ্থ আছে যি আমাৰ দৃষ্টিশক্তি বৃদ্ধি কৰে, চকু চুলি ছালৰো বহুতখিনি উপকাৰ সাধন কৰে। জলকীয়াই মুখৰ দাঁতৰ আৰু ডিঙিৰ বীজাণু নাশ কৰে। আমি সদায় ভাতৰ লগত এটা কেঁচা জলকীয়া খাব লাগে, তেতিয়া আমাৰ দাঁতৰ আলুত থকা কিছুমান বীজাণু বা মুখৰ ঘাঁ বা ডিঙিৰ আমাৰ গলত বা টনচিলৰ নিচিনা তেনেকুৱা বীজাণু সেইখিনি ধ্বংস কৰে, আৰু কফ নাশ কৰে। যদি আপুনি আপোনাৰ কফ হৈ আছে তেতিয়াহ'লে জলকীয়া খোৱা, জলকীয়া বেছিকৈ খোৱা মানে কফ খুব কম হয়, সেই যে কফ হৈছে তেতিয়াহ'লে আপুনি জলকীয়া খাওকচোন, খাদ্যবস্তুৰ লগতে খাওক ডেইলি যি খায়, তেতিয়াও কফ গুচে। শিঙি মাছে বিন্ধিলে জলকীয়া পিচি লগালে লগে লগে বিষ কমি যায়। এইখিনি আছিল এই জলকীয়াৰ গুণ বেমাৰৰ। তাৰোপৰি বহুত গুণ আছে। কেঁচা জলকীয়াই গাৰ ছাল উজ্জ্বলতাত সহায় কৰে যদি আমি নিয়মিত আমি গাৰ জলকীয়া খাওঁ। কেঁচা জলকীয়াই মেধা শক্তি আৰু স্মৃতি শক্তিও বৃদ্ধি কৰে, আমাৰ ইন্দ্ৰিয়সমূহক শক্তিশালী হোৱাত সহায় কৰে। পকা ঘাঁহ জলকীয়াই শুকোৱাত সহায় কৰে। এণ্টিঅক্সিডেণ্ট বস্তু এটা, এণ্টিঅক্সিডেণ্টো ভৰপূৰ মাত্ৰাত আছে এই জলকীয়াত। কলেৰা ৰোগৰ বীজাণু কেঁচা জলকীয়াই নাশ কৰে। আৰু লগতে ভূত জলকীয়াই গেষ্ট্ৰিক ভাল কৰে। আপোনাৰ যদি গেছ হৈছে, পেটটো ফুলা ফুলা নিচিনা লাগিছে বা গেষ্ট্ৰিক আছে, তেতিয়াহ'লে আপুনি জলকীয়া যদিও খাব নোৱাৰে, তথাপি ভাত ঘৰা খাওঁতে ভাতৰ মাজতে জলকীয়া এটুকুৰা আপুনি সৰু যিমানকণ পাৰে এনেকৈ টুকুৰ টুকুৰ সৰু সৰু কৰি ল'ব, ভাতৰ মাজতে গিলি গিলি দিয়ক, চাব আপোনাৰ গেছৰ সমস্যা নাইকিয়া হৈ গৈছে, গেষ্ট্ৰিক লাহে লাহে ভাল হৈ গৈছে। এনেকৈ আপুনি খাবচোন। এইখিনি দেখিলে উপকাৰী গুণ, ইয়াতে কিন্তু অপকাৰী নথকাও নহয়। ইমানবোৰ গুণৰ মাজতো কিন্তু জলকীয়া কিছু কিছু ক্ষেত্ৰত জমৰ নিচিনা মৃত্যু পৰ্যন্ত হ'ব পাৰে। পকা জলকীয়া আপোনাৰ জলকীয়া বিশেষকৈ গহনি যেতিয়া হৈ থাকে, তেজ পৰে, হাঁও পৰে বা তেনেকুৱা যিয়ে নহওক, যিয়ে গহনি নহওক লাগিলে আপুনি জলকীয়া নাখাব। পিত্ত ৰোগত জলকীয়া নাখাব, কেঁচুমূৰীয়া হৈ থাকিলে জলকীয়া নাখাব, আৰু জণ্ডিচ ৰোগীয়ে কেতিয়াও জলকীয়া নাখাব, বৰ ক্ষতিকাৰক। গতিকে গম পালে জলকীয়া খালে আমাৰ কি কি উপকাৰ হয় আৰু কি কি ক্ষেত্ৰত অপকাৰ হয়। সকলো বস্তুৰে দুটা দিশ থাকে, এটা ভাল আনটো বেয়া। গতিকে আজি নিশ্চয় এইখিনি কথা জানি আপোনালোক উপকৃত হ'ল। আৰু যদি ভাল লাগিল ভিডিঅ'টি লাইক কৰক আৰু শ্বেয়াৰ কৰক আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।